নমস্কার নমস্কার অহাকালিৰ পৰা ৰং চেনেল যোগে এখন নতুন ধাৰাবাহিক আহি আছে কৃষ্ণ হাকি গৰিকে সকলোৱে চাব প্লিজ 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 চাব অহাকালিৰ পৰা অহাকালি নহয় শব্দটোৱে ভুল কাইলৈৰ পৰা কৃষ্ণ হাকি আহি আছে নিশা 8 বজাত আপোনালোকে প্লিজ প্লিজ চাব আমি অনুৰোধ কৰিছো বহুত কষ্ট কৰি কৰা হৈছে এই চিৰিয়েলখন আৰু বিশেষকৈ মই বহুদিনৰ মূৰত ধাৰাবাহিকলৈ ঘূৰি আহিছোঁ আৰু এখেত বিপ্লৱ মোৰ তেওঁৰ হৈছে তাৰপিছত বহুত মানুহ আছে জোৱান দা আছে তাৰপিছত আৰু অনামিকা বা আছে কাজল আছে নিউ জেনেৰেশ্যনৰ ৰাতুল দা আছে ৰাতুল দা পাহৰি গৈছিলোঁ দেই ৰাতুল দা আছে অৰূপ বৈশ্য আছে আৰু বহুত আছে সবতকৈ ধুনীয়াকৈ কৈ দিয়ে মিণ্টু বৰুৱা আছে তাৰপিছত যি নহওক সঞ্জয় সরকার ডাইরেকশন ডিম্পল গগৈ কেমেৰা পার্সন খুব কষ্ট কৰি কৰিছে কামখিনি ভাল হৈছে বেয়া হৈছে আমি এতিয়া নাজানো কিন্তু আপোনালোকে কাইন্ডলি চাব আৰু যিখিনি ভুল থাকে ভাল থাকে আমাক জনাব ভালখিনি নালাগে ভুলখিনি কাইন্ডলি কব খুব ধুনীয়া এটা কাহিনী আশা কৰো আপোনালোক সকলোৱে ভাল পাব চাই গতিকে মৰম দি যাব নমস্কাৰ কাইলৈ পৰা আমি আহি আছো ৰাতি 8 বজাত কৃষ্ণ সাক্ষীলৈ আপোনালোকে চাব সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে আপোনালোকে চাব আৰু আপোনালোকে চবকে ক'ব চাবলৈ আপোনালোকে চালে আমাৰ খুব ভাল লাগিব নমস্কাৰ আপোনালোকৰ মাজলৈ আহি আছে কাইলৈৰ পৰা কৃষ্ণ সাক্ষী এখন মেগা ধাৰাবাহিক ৰঙৰ প্ৰডাকশ্যন নিজা প্ৰডাকশ্যন এখন ভাল চিৰিয়েল হ'ব বুলি আমি আশা কৰিছোঁ আশা কৰোঁ সকলোৱে আমাৰ চিৰিয়েলখন চাব গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ এই প্ৰত্যেকটো খণ্ড যাতে আপোনালোকে উপভোগ কৰে আৰু আমালৈ কমেণ্ট পঠিয়াই চিৰিয়েলখন যাতে ভাল হয় আশীৰ্বাদ দিব ধন্যবাদ।